টেট পৰীক্ষাটো যেহেতু ৰাজ্য চৰকাৰে পৰিচালনা কৰে বৰ্তমান আমি যি চেন্ট্ৰেল টেট তাৰ পৰা লওঁ গতিকে হাইয়েষ্ট ৱেইটেজটো আমি টেটৰ পৰা লওঁ আৰু টেটৰ পৰা হাইয়েষ্ট ৱেইটেজটো লোৱাৰ কাৰণে এতিয়া আমাৰ যিটো নিযুক্তিৰ বাছনি প্ৰক্ৰিয়া এই বাছনি প্ৰক্ৰিয়াটোত আৰু খুব বহুখিনি আমি সমতা আনিবলৈ সক্ষম হৈছোঁ আৰু আমাৰ চৰকাৰৰ দিনত মই শিক্ষামন্ত্ৰী হোৱাৰ পাছত এই ৰিক্ৰুটমেণ্টৰ পলিচিটোৰ সলনি হয় ঠিক অন্যহাতেদি পূৰ্বে আমাক টেট পৰীক্ষাটো হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে বাধ্যতামূলক নহয় টেট পৰীক্ষা হৈছে শিক্ষাৰ অধিকাৰ আইনৰ ভিত্তি শিক্ষাৰ অধিকাৰ আইনে ক্লাছ 1ৰ পৰা ক্লাছ 8লৈকে কভাৰ কৰে গতিকে লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত টেটটো বাধ্যতামূলক টেট নোহোৱাকৈ আমি কোনো লোৱাৰ প্ৰাইমেৰী আপাৰ প্ৰাইমেৰীত কাকো আমি শিক্ষক বুলি ক'ব নোৱাৰোঁ আৰু শেহতীয়াকৈ সুপ্ৰিম কোৰ্টেও ইয়াৰ ওপৰত নিৰ্দেশ জাৰি কৰিছে যে সকলোৰে কাৰণে টেটটো বাধ্যতামূলক হয় আৰু কোনোবাই যদি ইন সাৰ্ভিস এতিয়াও হৈ আছে টেট নাই তেওঁলোকে নিৰ্দিষ্ট সময়ৰ ভিতৰত টেটৰ যিটো ইলিজিবিলিটি সেই ইলিজিবিলিটিটো আয়ত্ত কৰিব লাগিব ইলিজিবিলিটিটো আয়ত্ত নকৰিলে তেওঁ শিক্ষক হ'ব নোৱাৰে ঠিক আছে থ্যাংক ইউ গ্ৰেজুৱেট টিচাৰ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ ক্ষেত্ৰত টেটটো বাধ্যতামূলক হেতু মানে কোনো শিক্ষাৰ অধিকাৰ আইন বা নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যন তেওঁলোকে কৰা নাই কিন্তু আমি বিবেচনা কৰিলো যে এই এটা পৰীক্ষাৰ জৰিয়তে আমাৰ গ্ৰেজুৱেট টিচাৰ আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বাছনি হ'ব লাগে কেৱল নম্বৰ ভিত্তিক বাছনি হ'ব নালাগে কাৰণ নম্বৰ ভিত্তিক বাছনি কৰিবলৈ যাওঁতে আমি সমতা স্থাপন কৰিব নোৱাৰো কাৰণ বেলেগ বেলেগ ইউনিভাৰ্চিটিৰ নম্বৰ দিয়াৰ মানদণ্ডটো বেলেগ বেলেগ এতেকে এটা টেট কাম ৰিক্ৰুটমেণ্ট পৰীক্ষা আমি স্কুল এডুকেশ্যন বোৰ্ডক আমি পাতিব দিলো তাৰ জৰিয়তে এইখিনি নিযুক্তি হৈছে মাননীয় অধ্যক্ষ ডাঙৰীয়া ইতিমধ্যে মন্ত্ৰী ডাঙৰীয়াই জনাইছে বা আমি সকলোৱে জানো যে শিক্ষকৰ কাৰণে বিয়াত পাঠ্যক্ৰম বাধ্যতামূলক কিন্তু বিয়াত আনহাতে বিয়াতৰ যিখিনি বিয়াৰ কাৰণে মহাবিদ্যালয় খোলে বা বিয়াত পাঠ্যক্ৰমৰ কাৰণে যিখিনি অনুমতি দিব লাগে সেয়াও বন্ধ কৰি একত্ৰিত শিক্ষক শিক্ষা পাঠ্যক্ৰম যে NCTEৰ আন্ধাৰত খুলিছে এটা মাননীয় মন্ত্ৰী ডাঙৰীয়াই জনাইছে সৰ্বভাৰতীয় পৰ্যায়ত ইয়াৰ আসনৰ সংখ্যা হয় অসমে মাত্ৰ 700ৰ ওপৰত পাইছে কিন্তু অসমত যদি আপনি বিয়াত পাঠ্যক্ৰম কৰাৰ কাৰণে আগ্ৰহী শিক্ষাৰ্থী দেখে হাজাৰ হাজাৰ আছে গতিকে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আমাৰ আহ্বান থাকিব আৰু জানিব বিচাৰো যে অসমৰ যিসকলে বিয়াত পাঠ্যক্ৰমত পঢ়িব বিচাৰে নতুনকৈ তেওঁলোকে আসনৰ সংখ্যা 700 হলে নহব 7000ৰ ওপৰত হ'ব লাগিব এই ক্ষেত্ৰত বিভাগে কি পদক্ষেপ লৈছে আৰু অসমে যাতে বেছি আসন পায় এই ক্ষেত্ৰত বিভাগে কি পদক্ষেপ ল'ব আপোনাৰ জৰিয়তে জানিব ঠিক আছে অনাৰেবল মিনিষ্টাৰ মাননীয় অধ্যক্ষ মহোদয় এতিয়া যিসমূহ বিএড কলেজ চলি আছে এইখিনি চলি আহক থাকিলে বিএডৰ নামভৰ্তি বন্ধ হোৱা নাই মই আকৌ কৈছো 4 বছৰীয়া আইটেপ ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰামত নামভৰ্তি আৰম্ভ হ'ল মানে বিএড কোৰ্সত নামভৰ্তি বন্ধ হোৱা নাই বিএড কোৰ্স আছে বিএড কোৰ্স চলি আছে পৰৱৰ্তী এনচিটিৰ নিৰ্দেশ নোহোৱালৈকে ই চলি থাকিব আৰু এনচিটিয়ে কৈছে আমি 35ৰ ভিতৰত অকল ষ্টেণ্ড এলোন বিএডটো আমি বন্ধ কৰিম আৰু সকলোতে আইটেপ ইন্টিগ্ৰেটেড 4-year প্ৰগ্ৰামটো যিটো আছে সেইটো যাতে এভেইলেবল হয় গোটেই ভাৰতবৰ্ষত এই বছৰ মাত্ৰ 7000 আসন অনুমোদন পাইছে 7000ৰ ভিতৰত 1700 আমি অকলে অসমে পাইছো গতিকে অসম যথেষ্ট আগবঢ়া কিন্তু এই সংখ্যাটো আমি আৰু বৃদ্ধি কৰি নিব লাগিব তাৰ কাৰণে আমি মহাবিদ্যালয়সমূহক আমি আগবাঢ়ি আহিব লাগিব মহাবিদ্যালয়সমূহক তাৰ কাৰণে আমি উপৰঞ্চি আমাৰ ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ হোৱা যি বিএড কলেজ আছিলে বিএড কলেজসমূহো আমি কৰবাত MOU জৰিয়তে তেওঁলোকক আমি অৰ্পণ কৰিছো গতিকে আন্তঃগাঁথনি সাপোৰ্টটো পাব কিন্তু আমাৰ সাধাৰণ মহাবিদ্যালয়বিলাক আগবাঢ়ি আহিলে তাত আমি আইটেপৰ আসনৰ সংখ্যা বৃদ্ধি কৰিবলৈ সক্ষম হ'ম মই অধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে এই পবিত্ৰ সদনক মই এই কথাটো জনাব বিচাৰো যে ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰামৰ নামভৰ্তি কিন্তু এটা কেন্দ্ৰীয় প্ৰক্ৰিয়া যেনেকৈ মেডিকেল কলেজৰ নামভৰ্তি ইঞ্জিনিয়াৰিং কলেজৰ নামভৰ্তি এটা কমন এন্ট্ৰেন্স এক্সামিনেশ্যনৰ জৰিয়তে হয় ই এটা কেন্দ্ৰীয় প্ৰক্ৰিয়া ঠিক তেনেকৈ ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰামৰ নামভৰ্তিটো এটা অল ইণ্ডিয়া কমন এন্ট্ৰেন্স টেষ্টৰ জৰিয়তেহে যিটো NTA পৰিচালনা কৰে তাৰ জৰিয়তেহে এইটো হয় এতেকে
ছাত্ৰ ছাত্ৰীৰ মাজতো সজাগতা বৃদ্ধি হ'ব লাগিব তেওঁলোকে অল ইণ্ডিয়া কম্পিটিটিভ এক্সামিনেশ্যনত অংশগ্ৰহণ কৰিব লাগিব আৰু তাত নিৰ্বাচিত হৈ তেওঁলোকে 4 ইয়াৰ ইণ্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰেমত তেওঁলোকে নামভৰ্তি কৰিব লাগিব এটা বিশাল সজাগতা আমাৰ মাজত প্ৰয়োজন Thank you.